কেনে আছে ছাৰ? আজি 5 ছেপ্টেম্বৰ শিক্ষক দিৱস, আপোনালৈ বৰকৈ মনত পৰিছে ছাৰ। এবাৰ চাবলৈ মন গৈছে আপোনাক। কেনে আছে আপুনি? ভালে আছেনে? কুশলনে আপোনাৰ? নে বয়সৰ হেঁচাত সেওমানি আগলৈ হাউলি পৰিছে? সেই গভীৰাইটো এতিয়াও আছেনে আপোনাৰ মুখত? নে সেই দীপ্ত মুখখনিত বয়সে ৰেখা আঁকিছে? আপোনাক নেদেখা বহু বছৰ হ'ল ছাৰ, আজি আপোনালৈ বৰকৈ মনত পৰিছে। সোণাৰুৰ চাত নেওতা পঢ়া, দলপতিৰ মুখে মুখে ধৰা, হাতত এচাৰি লৈ আপোনাৰ তীক্ষ্ণ পৰ্যবেক্ষণ, মোৰ ওচৰ পালে চকুমুদিও উমান পাইছিলোঁ আপোনাৰ। চলাত খাম লাগি সৃষ্টি হোৱা সেই চিনাকি গন্ধটোৰ বাবে, সেই গন্ধটো আজি বৰকৈ আমনি কৰিছে ছাৰ। এবাৰ যদি পালোহেঁতেন সেই আপোন আপোন লগা গন্ধটো। আপোনাক এবাৰ ওচৰৰ পৰা চোৱাৰ ইচ্ছা আছিল ছাৰ, কিন্তু কি কৰিম, সময়ে যে যাব নিদিয়ে। সময় গতিশীল, আপুনি তাহানিতে কোৱা কথা আশাৰ 100% সঁচা ছাৰ। সেই গতিয়েইটো বিচ্ছেদ আনিলে আপোনাৰে আমাৰ। অৱসৰ লোৱাৰ দিনা যে হুকহুকাই কান্দি উঠিছিল, বিদ্যালয়ৰ পদূলিত সেৱা জনাই আপুনি যে দুখোজ পিছুৱাই আহিছিল, মোৰ আজিও মনত আছে ছাৰ। চকু পানীয়ে অস্পষ্ট কৰা বিচ্চকুজৰ যে বাৰে বাৰে মচিছিল, থকা থুকি মাতেৰে আমাক কৈছিল, থাকিবি দেই তহঁতে। আমিও থাকিব নোৱাৰিলোঁ ছাৰ, সময়ৰ গতিয়ে আমাকো উলিয়াই নিলে। কৰ্তব্যৰ খাতিৰত যন্ত্ৰ হ'লো, উভতি চাবলৈ আহৰিয়েই নাই ছাৰ। তথাপি কিয় জানো নিৰ্জনতাত মনত পৰে সেই এৰি অহা দিনবোৰৰ কথা, আপুনি, সোণাৰুজোপা আৰু সেই আপোন আপোন গন্ধটো। আজি 5 ছেপ্টেম্বৰ শিক্ষক দিৱস, আপোনালৈ বৰকৈ মনত পৰিছে ছাৰ। কলিজাখনে ডিঙিত থপা মাৰি ধৰিছে। আপোনাৰ জ্ঞানৰ ভঁৰালৰ পৰা নিজ নিজ পুঁজি পুৰাই আমি এতিয়া বৰ একোজন, নিজৰ প্ৰয়োজন নিজেই পূৰাব পাৰোঁ। সকলোবোৰ খ্যাতি আপোনাৰেই ছাৰ। আপুনি হাতত ধৰি আখৰ লিখিবলৈ শিকোৱা মই পাহৰা নাই ছাৰ, পাহৰা নাই। মই বাৰে বাৰে ভুল কৰাৰ পিছতো আপোনাৰ মুখৰ ই ভাল ল'ৰা বোলা কথা আশাৰ। আপুনি কেনে আছে ছাৰ, ভালনে আপোনাৰ? আজিৰ দিনটোত এবাৰ দেখা হ'লে বৰ আনন্দিত হ'লোহেঁতেন। দূৰৈত থাকিলেও কিঞ্চিত কমা নাই আপোনালৈ থকা মোৰ ভক্তি। মোৰ হৃদয়ত কলিজাৰ ৰঙেৰে অঁকা আছে আপোনাৰ ছবি। আজিৰ পবিত্ৰ দিনটোত আপোনালৈ শত সহস্ৰ প্ৰণাম। তাহানিতে দিয়াৰ দৰে আশীৰ্বাদ এটা দিব ছাৰ, কুশলে থাক বুলি।